22 এপ্রিলত অনুষ্ঠিত হবলগা গুৱাহাটী পৌর নিগমৰ নিৰ্বাচনক লৈ সম্প্ৰতি গুৱাহাটীত বলিছে পৌর নিগম নিৰ্বাচনৰ গৰম বতাহ। গুৱাহাটী পৌর নিগম দখলৰ লক্ষ্যৰে প্ৰতিটো দলে আগ্ৰাসী ৰূপত চলাইছে নিৰ্বাচনী প্ৰচাৰ। অধিক আত্মবিশ্বাসেৰে ওয়ার্ডে ওয়ার্ডে গৈ ৰাইজৰ সমস্যাৰ বুজ লৈছে শাসকীয় বিজেপিয়ে। 60টা ওয়ার্ডত 60গৰাকী শাসক পক্ষৰ বিধায়কে চলাইছে মাৰাথান নিৰ্বাচনী প্ৰচাৰ। এই দৃশ্য পূব গুৱাহাটী সমষ্টিৰ। 27 নং ওয়ার্ডৰ প্ৰাৰ্থী ৰিন্টু ব্ৰহ্ম আৰু 28 নং ওয়ার্ডৰ প্ৰাৰ্থী স্নিগ্ধা দৈমাৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাইছে স্থানীয় বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ লগতে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা, মন্ত্ৰী ৰণোজ পেগুৰ লগতে কেইবাগৰাকীও বিজেপিৰ শীৰ্ষ নেতাই। নিৰ্বাচনী প্ৰচাৰ চলাই ৰাজ্যিক বিজেপিৰ সভাপতিৰ মন্তব্য, 60টা ওয়ার্ডৰ ভিতৰত 60টাতে জয়ী হ'ব বিজেপি। বিপুল ভোটত আমাৰ প্ৰাৰ্থীসকল নিৰ্বাচিত হ'ব। আপুনি এটা কথা উল্লেখ কৰিছে কংগ্ৰেছ দুটো জ্ঞানত। কংগ্ৰেছটো নচলে নাই, এতিয়া অচল টকাত পৰিণত হৈছে। কংগ্ৰেছত কেনেকৈ হ'ল? চাওক, তেওঁলোকৰ কুগীতিৰ কাৰণে, তেওঁলোকৰ দিনত যি ভ্ৰষ্টাচাৰ, তেওঁলোকৰ দিনত অপৰিসীম মানে দুৰ্নীতি আছিলে আৰু কিছুমান আন্তঃগাঁথনি কাম কৰা নাছিলে। এইখন গুৱাহাটী মহানগৰতে যিটো ৰাস্তা আছিলে, জিলা বিধান দিব লাগে, আজি সেই ৰাস্তা আজি সুন্দৰভাৱে বনোৱা হ'ল। সকলোবোৰ আন্তঃগাঁথনি হওক, শিক্ষাৰ ক্ষেত্ৰত হওক, স্বাস্থ্যৰ ক্ষেত্ৰত হওক, সকলো ক্ষেত্ৰতে আজি ভাৰতবৰ্ষত যিদৰে প্ৰাণ পাইপ উঠিছে বা অসমখনত যিদৰে উন্নয়নৰ বন্যা বলিছে, আজি ড্ৰাগছৰ বিৰুদ্ধে যি তীব্ৰতৰ অভিযান আছে, আজি দালালসকলক যিদৰে এৰেষ্ট কৰা হৈছে, জনতাই সুখ পাইছে, জনতাই এটা ফিল গুড ফেক্টৰ অনুভৱ কৰিছে আৰু সেইকাৰণে তেওঁলোক ওলাইছে, স্পণ্টেনিয়াছ ওলাইছে ভাৰতীয় জনতা পাৰ্টিৰ সপক্ষে, মিত্ৰগোষ্ঠীৰ সপক্ষে। আনপিনে ৱাৰ্ডৰ উন্নয়নৰ বাবে বিজেপিকে ভোট দিব বুলি মন্তব্য কৰিলে প্ৰাৰ্থীসকলে। প্ৰত্যাহ্বান বৰ্তমান একো নাই, কাৰণ সকলো দিশে বিজেপিৰ বঁটা চলিছে আৰু সকলো উন্নয়নৰ দিশে বিজেপিয়ে কাম কৰি গৈছে। তো বিশেষ আমাৰ কৰিবলগা সেনেকৈ আছে বুলিও নাভাবোঁ। আমি ৱাৰ্ডে ৱাৰ্ডে ঘূৰিছোঁ, আমাৰ ৱাৰ্ডত 27 নম্বৰ ৱাৰ্ডত ঘূৰিছোঁ। ঘৰে ঘৰে অৰুণোদয় পাইছে, ঘৰে ঘৰে আঁচনি পাইছে, ৰাইজে বিপুল সঁহাৰি আমাক জনাইছে। কেনেকুৱা ধৰণৰ প্ৰস্তুতি? আমি প্ৰস্তুতি প্ৰায় আমি সম্পূৰ্ণ কৰা নিচিনাই, আৰু প্ৰস্তুতি সম্পূৰ্ণ কৰিছোঁ বুলি ক'বলৈ গ'লে মানে আমি আচলতে তেনেদৰে নহয়, কাৰণ চৰকাৰে আমাৰ ইতিমধ্যে বহুতখিনি কাম কৰি থৈ গৈছে। আৰু কিছু প্ৰব্লেম আছে উপৰোক্ত আমাৰ 27 নম্বৰ ৱাৰ্ডৰ প্ৰাৰ্থীয়ে জনাইছে। নিউজ ডেস্ক ৰিপৰ্ট, ঈশান নিউজ।